Middle border, last border. Harbamon long haru Golaghat kima hoy. Moja view. Onsuri, Nodi. Yat tinta hima ase. Eitu Dhonsoret river tu hai. Main hima bhokai tu. Efeni e Nodi jimana se Harbamon long hobo. Haru Nodi efeni Nagaland puribo. Haru efeni Golaghat hobo. এইখিনি মানে অলপ গৈ তিনিআলি আছে, এইখিনি নাগালেণ্ড পৰিব, এই তেখেত এইখিনিত গোলাঘাট ষ্ট্ৰিক কৰিব। সি মজা ভিউ চাওঁ। হেল্ল' গুড মৰ্ণিং এভৰিৱান। আজিতো ছানডে হয় না, তাৰমানেতো কাম বন্ধ নাই, মৰ্ণিং ৱাক যোৱাটো আৰম্ভ কৰিব লাগিব। চাম ক'ত লগে যাব পাৰে। এইটো বকাজান টাউন, মানুহবিলাক উঠাৰাই চাগে এইটো মানে একদম কাৰ্বিংলং আৰু গোলাঘাট বৰ্ডাৰলৈকে যাবলৈ কোচিছ কৰি আছো। ইয়াৰ পৰা বেছি নাই, 3 কিলোমিটাৰ মানে আছে। ৰাতিপুৱা নিচিনা ফ্ৰেছ আৰু নাই, আৰু কি মজা লাগিছে। সদায় ৰাতিপুৱা শুই উঠি মৰ্ণিং ৱাক গৈ থাকে না, আজিও নুঠিল আকৌ গা বেয়া হৈ থাকিব। যিমান স্পীড যাব পাৰে ইমানহে গাটো ভাল হ'ব। আজি বকাজান উইকলি মাৰ্কেট ডে হয়, সেইটো কাৰণে সেই দোকান কাৰণে আজি প্ৰিপেৰেশ্যন কৰি আছে মানুহবিলাক। এতিয়া 5:30 হৈছে না, সেইটো কাৰণে একো গাড়ীবিলাক অহা নাই, মানুহবিলাক অহা নাই। লগে ৰেলৱে ট্ৰেক ক্ৰছিং গেট মই সদায় মৰ্ণিং ৱাক গৈ থাকে না, গা গৰম হৈ গ'ল, গা ভিতৰত তামাম গৰম দি আছে। পাব পাব, ডেষ্টিনেশ্যন পাব। ৰাতিপুৱা ভিউ কিন্তু ভয়ংকৰ ভিউ দেই, বেলেগ বেলেগ লেণ্ডস্কেপ দেখাই। এইটো হ'ল বৰ্ডাৰ, লাষ্ট বৰ্ডাৰ। এইটো হ'ল সীমা না, কাৰ্বিংলং আৰু গোলাঘাট সীমা হয়। অ' কি মজা ভিউ! এইটো হ'ল ধনশিৰি নদী। এইটো হ'ল এইখিনি গোলাঘাট আৰু এইখিনি কাৰ্বিংলং। ইয়াত তিনিটা হিমা আছে, এইটো ধনশিৰিত ৰিভাৰটোহে মেইন হিমা ভকাই। এইটো সেইখিনি এই নদী যিমান আছে কাৰ্বিংলং হ'ব, আৰু নদী এইখিনি নাগালেণ্ড পৰিব, আৰু এইখিনি গোলাঘাট হ'ব। এইখিনি মানে অলপ গৈ তিনিআলি আছে, এইখিনি নাগালেণ্ড পৰিব, এই তেখেত এইখিনিত গোলাঘাট ষ্ট্ৰিক কৰিব। কি মজা ভিউ চাওঁ, ৰেষ্ট কৰি যাম। এইখিনিতো বকাজান টাউন, ইয়াৰ পৰা দূৰ আছে বাৰু, মই য'ত পৰা আহিছে উঠনি। আহিছে যদি বৰ্ডাৰলৈকে গোলাঘাটো সোমাই আহোঁ। অ মানে এইখিনি গ'লেতো ক'ত হয় বোলে? বৰপথাৰ এইখিনি থাকিব ন, আৰু এইখিনি হ'লে নখুটি ৰালাং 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 নিউলাইন
New Land is New Land. New Land is a poor Juana. New Land is a good one. Rolando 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 is a good one. My poor eyes are not five years old. Money, I think to leave the air. Return. Bye bye. I did block see money out of there. Whew. I call you. Return video to Nedega, a Kira star. Gab Halise. আপোনালোকে পারলে ওদাই মর্নিং উঠি পলে এনেকা রানিং নকৰলেও খুস কৰিব দাদা বাই বাই এৰগন হ্যাভ আ গ্ৰেট ডে